dejé con poco. शिवसगर जिला थारुआ विधानसभा समष्टिर अधीनत नंगलमारा बोमाई तामुली समबाय समितिये ঔটেঙা গিজিঙত स्थापन करा কৃষি পামৰ জৰিয়তে অঞ্চলটোৰ আখা বতৰা কহিয়াই নিছে। পৰিতক্ত হৈ পৰি থকা 254 বিঘা ভূমি মুকলি কৰি বিগত বছৰ আগষ্ট মাহৰ পৰা এই পামৰ কাম আৰম্ভ কৰা হৈছিল। परिकल्पित भावे करा ए पामे बर्तमान किसुदिन प्रति सप्ताह प्राय 50,000 टका कृषिजात विभिन्न उत्पादन बिक्री करिबलै सक्षम होइसे। पामखनर 254 बिघा भूमित माटिमा नेमु भेंडी तिय आदिके धरि भालेमान शस्य खेती करा होइसे। কোনো ধৰণৰ ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈ এই পামে উৎপাদন কৰা শাক পাচলিসমূহে স্থানীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। পামখনৰ চলিত বছৰত কৃষি বিভাগে আৰু কৃষি বিজ্ঞান কেন্দ্ৰই যোগান ধৰা মিলেটৰ পৰীক্ষামূলক খেতি কৰা হৈছিল। এই ফচল এতিয়া চপাব পৰা হৈছে। শেষে আমি মোমাই তামুলী সমবায় সমিতিয়ে বিভিন্ন খেতি কৰাৰ উপৰিও ভাৰত চৰকাৰৰ অধীনত যি মিলেট স্কিম আহিছিলে এই স্কিমৰ জৰিয়তে আমি প্ৰায় 20 বিঘা 40 বিঘাকৈ আমি মিলেটৰ খেতি কৰিছোঁ। আৰু এই খেতিটো কৰোঁতে আমাক কৃষি বিজ্ঞান কেন্দ্ৰই আমাক 20 বিঘা মাটিৰ কাৰণে বীজ দিছিলে আৰু আমাৰ যিটো ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচ তেওঁলোকেও আমাক 20 বিঘাৰ কাৰণে বীজ দিছিলে আৰু আমি আজি প্ৰায় দুমাহৰ আগতে এই বীজ ইয়াত ৰোপণ কৰিছিলোঁ। আৰু আমি এটা দেখিছোঁ যে দুমাহৰ পিছত মিলেটৰ এটা কথা ভাল মিলেটৰ যে তাত পানীটো খুব কম লাগে। আমি কৃষি ক্ষেত্ৰ কৰ্ম কৰিবলৈ যাওঁতে পানীটো খুব আৱশ্যক কিন্তু এই মিলেটৰ খেতিটোত আমাৰ 30% পানী হ'লে বাকীখিনি ইমান পানীৰ কাৰণে আমাৰ সমস্যা নহয়। যিহেতু আমি খৰালিকালি পানীৰ সমস্যাৰ কাৰণে কৃষকসকলে খেতি কৰা অলপ অসুবিধা হয় যদিও মিলেটৰ এই কথাখিনিৰ কাৰণে আমি কিন্তু যথেষ্টখিনি ভৱিষ্যতেও কৰিবৰ কাৰণে আমি আগবাঢ়িম বুলি আশা ৰাখিছোঁ।